মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোক সকলো ভালে আছা আজি আমি ধনৰ ব্যৱহাৰৰ মূল পাঠটো আৰম্ভ কৰিম আৰু মূল পাঠটো আৰম্ভ কৰাৰ আগতে মই তোমালোকক এই পাঠটোৰ উদ্দেশ্য আৰু লিখক পৰিস্থিতিৰ বিষয়ে ক'লোঁ আৰু এই ভিডিঅ'টোৰ লিংক ডেসক্রিপশনত দিয়া হৈছে এতিয়া আমি মূল পাঠলৈ আহোঁ যে মূল পাঠ কৰিব নাজানিলে তাৰে সুফল লাভ কৰিব নোৱাৰি পৃথিৱীত এনেকুৱা বহুত মানুহ আছে যি ধনবান হৈও দৰিদ্ৰৰ দৰে জীৱন কটায় এইবিলাক মানুহক সাধাৰণ কথাত কি কয় কৰ্তকিনা কৰাইজ বা কৃপণ বুলি কোৱা হয় কৃপণক নিধনী বুলি ক'লেও আমাৰ কি হয় বেয়া নহ'ব কাৰণ যি মানুহে ধন থাকোঁতে ধনৰ কাৰ্য নকৰে তাক নিধনী বুলি ক'লেও দুখ নহয় আচলতে কৃপণৰ ধন ধন নহয় ল'ৰাই উমলা খোলা গতি ধনৰ দুই ৰকম ব্যৱহাৰ হয় প্ৰথমতে ধনেৰে সুখ সম্পদৰ আহিলা পাতি গোটাই ল'ব পাৰি ভোজনৰ ভাল বস্তু পিন্ধনৰ ভাল কাপোৰ বাঁহৰ ভাল ঘৰ আৰু হাতী ঘোঁৰা গাড়ী দোলা বন্দী বেটী আদি কৰি সাংসাৰিক সুখৰ আহিলাবোৰ ধন হ'লে গোটাই আনি উপভোগ কৰিব পাৰি দ্বিতীয়তে ধনেৰে কি কৰিব পাৰি ধনেৰে আনৰ উপকাৰ সাধিব পাৰি ভাত নোহোৱাৰ ভাত কাপোৰ নোহোৱাৰ কাপোৰ ধনেৰে জতুৱা হয় মানুহে বিপদত পৰিলে ধনেৰে উদ্ধাৰ কৰিব পাৰি আৰু বিদ্যালয় চিকিৎসালয় আদি স্থাপন কৰি সৰ্বসাধাৰণৰ উপকাৰো সাধন কৰিব পাৰি কিন্তু কৃপণৰ ধন এই কাৰ্যবোৰক কোনোটোতে নালাগে ভোগৰ নিমিত্তে ধন এই কথা কৃপণে বুজি নাপায় লাজ থকা আৰু প্ৰাণ পৰ্বটোৱাটো এই দুটাৰ বাদে আন কামত কৃপণে কি কৰে ধন নাভাঙে ভাঙিবলৈ খুবেই টান পায় কৃপণৰ বিবেচনাত উত্তম ভোজন হৈছে খ উত্তম বিধন গ আৰু দান দক্ষিণা ধনৰ অৱশ্যই মাথোন লোকৰ উপাৰ্জন অৰ্থে ধন খৰচ কৰিলে সি কিভাৱে অত্যাচাৰ কৰা যেন বোধ কৰে উৎসৱত ধন ভাঙিলে তাৰ বিবেচনাত উদ্ভণ্ডালি কৰা বা উদ্ভুত গুৰে নচা অনুভৱ কৰে নিজৰ সন্তানতকৈ ধনতকৈ হীন বুলি ভাবে নিজ যেনেদৰে খৰচৰ ভয়ত ধন বান্ধি থৈ দুখ ভোগ কৰে তাৰ ল'ৰা ছোৱালীকো আনকি নিজৰ তিৰোতাকো সেইদৰে খাওন পিন্ধনত দুখ দিয়ে নীতি বচন মতে যি কৃপণৰ ভাতলৈ আশা কৰে তাৰ জীৱন কুকুৰৰ জীৱন হয় কৃপণক উপহাস কৰাৰ নিচিনা আৰু দুখ নাই ভিডিঅ'টো চাই যদি তোমালোকে কিবা শিকিব পাৰিলা তেতিয়াহ'লে তোমালোকে কি কৰিবা লাইক কৰিবা বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবা আৰু এনেদৰে এটাৰ পিছত এটা ভিডিঅ' পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি ল'বা পুনৰ আকৌ লগ পাম ধন্যবাদ